কিচেনে এই গোলাপ জল দি ল'লোঁ মই এনেকৈ আৰু দেখাই থাকিম, চাই থাকক। এয়া দেখিছেনে গোলাপ জলখিনি এনেকৈ দি ল'লোঁ, য'ত য'ত দাগ আছে এনেকৈ গোটেই গালখন চাফা কৰি ল'ব, এনেকৈ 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 এনেকৈ। মই আজি 15 দিনমান হ'ল লগোৱা, অকণমান ভাল পাইছোঁ, সেইকাৰণে আপোনালোকৰ আগতো শ্বেয়াৰ কৰিছোঁ বস্তুটো, নিশ্চয় ভাল পাব। এদিনতে এনেও কোনো ভাল নাপায়। এয়া দেখিছেনে এনেকৈ ল'ব, লোৱাৰ পিছত আৰু বাকীখিনি কি কৰি আছে আপোনালোকক দেখাই আছোঁ, চাব দেই। চন্দনখিনি তেতিয়াই মই গোলাপ জল দি ল'লোঁ, দেখিছেনে গোলাপ জল দি পিনি এইখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ব লাগিব। এইখিনি ধুনীয়াকৈ পেষ্ট বনাব, পেষ্ট বনাই পিনি যিখিনিত আপোনাৰ কোলাৰ দাগ বেছি আছে সেইখিনিত এনেকৈ ডাঠকৈ লগাব, আৰু যোনখিনিত কোলাৰ দাগ নাই আপুনি তাতো লগাব পাৰে, আৰু 15 দিন লগাবই, তেতিয়াহে আপুনি গম পাব, ৰিজাল্ট পাব ভাল ৰিজাল্ট। আৰু 20 মিনিট লগোৱাৰ পিছত আপুনি ঠাণ্ডা পানী দি ধুই দিব মুখখন, আৰু কণ্টিনিউ কৰিব 15 দিন। আৰু আলু অকল খোৱাতে হোৱাত নালাগে, বহুতত আলু কাম আছে, আৰু যেনেকৈ আলু এটা হৈ আলু হৈয়ে গোটেই গুৱাহাটীত মানস আৰু মনীষা ভাইৰেল হৈ গ'ল। নিশ্চয় গুৱাহাটীত গ'লে মানস আৰু মনীষা দোকানখনত গৈ আলু পটেটো খাবই লাগিব। আপোনালোকো যাব, কোন কোন যোৱা নাই, বহুতেই গৈছে, আমি যোৱা নাই বাৰু, যেতিয়া যাম। আৰু আশা কৰিলোঁ গোটেই মহিলাসকলে ভিডিঅ'টো চাই ভাল পাব, সেইটোৱে আজি মোৰ লোক আছিল, দেখিছেনে এইবিলাকত বহুত আছিলে, মই গুচি গ'ল এইবিলাক।